অরুণাচলৰ 10 সমষ্টিত প্ৰতিদ্বন্দ্বী নাই। পুনে পুনে বিধানসভালৈ 10 গৰাকী বিজেপি প্ৰাৰ্থী আৰু 21খন আসনত জিকিলে অরুণাচলত পুনৰ বিজেপিয়ে গঠন কৰিব চৰকাৰ। 30 মাৰ্চত মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ দিন উকলি যোৱাৰ পাছতে স্পষ্ট হল অরুণাচল বিধানসভা নিৰ্বাচনৰ প্ৰকৃত ছবি। 19 এপ্ৰিলৰ নিৰ্বাচনৰ পূৰ্বেই বিনা প্ৰতিদ্বন্দ্বিতাৰে বিধানসভালৈ নিৰ্বাচিত হল 10 গৰাকী বিজেপি প্ৰাৰ্থী। এই ঘোষণা খুদ মুখ্যমন্ত্ৰী প্ৰেমা খাণ্ডুৰ। নিৰ্বাচনৰ পূৰ্বেই বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হোৱা 10 গৰাকী বিজেপি বিধায়কৰ ভিতৰত আছে মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত কালিশ পুলৰ পত্নী দাসাংলু পুল। তাৰোপৰি 46নং চৌখাম সমষ্টিৰ সোনা মেইন, 15নং ছাগালী সমষ্টিৰ ৰাতু টেকি, 20নং তালি সমষ্টিৰ জিকে তাকু, 23নং তালিহা সমষ্টিৰ নায়াতু দোকাম, 43নম্বৰ ৰয়িং সমষ্টিৰ মুচু মিঠি, 17নং জিৰ হাপলিৰ হাগে আপ্পা, 13নম্বৰ ইটানগৰ সমষ্টিৰ টেকি কাছু, 7নং বমদিলা সমষ্টিৰ ডংৰু চিয়ংজুৰ বিৰুদ্ধে মনোনয়ন দাখিল কৰিবলৈ নোলাল কোনো এজন প্ৰাৰ্থী। মুঠ 60টা সমষ্টিৰ 10টাতে মাত্ৰ এজন প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰাৰ বিৰল ঘটনাৰে বাতৰিৰ শিৰোনাম দখল কৰিছে অৰুণাচল প্ৰদেশে। ইটানগৰৰ পৰা নিপজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অৰুণাচলৰ 10 সমষ্টিত প্ৰতিদ্বন্দ্বী নাই। পুনে পুনে বিধানসভালৈ 10 গৰাকী বিজেপি প্ৰাৰ্থী আৰু 21খন আসনত জিকিলেই অৰুণাচলত পুনৰ বিজেপিয়ে গঠন কৰিব চৰকাৰ। 30 মাৰ্চত মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ দিন উকলি যোৱাৰ পাছতে স্পষ্ট হল অৰুণাচল বিধানসভা নিৰ্বাচনৰ প্ৰকৃত ছবি। 19 এপ্ৰিলৰ নিৰ্বাচনৰ পূৰ্বেই বিনা প্ৰতিদ্বন্দ্বিতাৰে বিধানসভালৈ নিৰ্বাচিত হল 10 গৰাকী বিজেপি প্ৰাৰ্থী। এই ঘোষণা খোদ মুখ্যমন্ত্ৰী প্ৰেমা খাণ্ডুৰ। নিৰ্বাচনৰ পূৰ্বেই বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হোৱা 10 গৰাকী বিজেপি বিধায়কৰ ভিতৰত আছে মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত কালিশ পুলৰ পত্নী দাসাংলু পুল। তাৰোপৰি 46নং চৌখাম সমষ্টিৰ সোনা মেইন, 15নং ছাগালী সমষ্টিৰ ৰাতু টেকি, 20নং তালি সমষ্টিৰ জিকে তাকু, 23নং তালিহা সমষ্টিৰ নায়াতু দোকাম, 43নম্বৰ ৰয়িং সমষ্টিৰ মুচু মিঠি, 17নং জিৰ হাপলিৰ হাগে আপ্পা, 13নম্বৰ ইটানগৰ সমষ্টিৰ টেকি কাছু, 7নং বমদিলা সমষ্টিৰ ডংৰু চিয়ংজুৰ বিৰুদ্ধে মনোনয়ন দাখিল কৰিবলৈ নোলাল কোনো এজন প্ৰাৰ্থী। মুঠ 60টা সমষ্টিৰ 10টাতে মাত্ৰ এজন প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰাৰ বিৰল ঘটনাৰে বাতৰিৰ শিৰোনাম দখল কৰিছে অৰুণাচল প্ৰদেশে। ইটানগৰৰ পৰা নিপজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।